জামুগুৰি হাটত পৰম্পৰাগতভাৱে উদযাপন কৰা হল কাতি বিহু। আকাশ বন্তিৰে মুখৰ হৈ পৰিল শৰতৰ আকাশ। এক ব্যতিক্ৰমী ৰূপত আজি জামুগুৰি হাটৰ ঐতিহ্যমণ্ডিত হলগুৰি গাঁৱৰ ফাকুৱা পথাৰত উদযাপন কৰা হল কাতি বিহু। জামুগুৰি বহাগী মেলাৰ ৰূপালী জয়ন্তী বৰ্ষৰ লগত সংগতি ৰাখি আয়োজিত তথা শোণিতপুৰ জিলা কৃষি বিভাগৰ সৌজন্যত জামুগুৰি বহাগী মেলা আৰু ৰাইজৰ সহযোগত অসমীয়াৰ বাপতি শাসন হেঁপাহৰ কাতি বিহুটি উদযাপন কৰাৰ লগতে আকাশ বন্তি প্ৰজ্বলন কৰা হয়। শোণিতপুৰ জিলা আয়ুক্ত অংকুৰ ভৰালী, নদুৱাৰ সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা, জিলা কৃষি বিষয়া প্ৰাঞ্জল শৰ্মাই ডবা আয়তীৰ উৰুলিৰ মাজত সন্ধিয়া আকাশ বন্তি প্ৰজ্বলন কৰাৰ লগে লগে শস্য শ্যামলা পথাৰৰ চৌদিশে উদ্যোক্তাসকলে বন্তি প্ৰজ্বলন কৰি চৌপাশ আলোকিত কৰি তোলাৰ লগতে কৃষকৰ সেউজ ধাননি পথাৰৰ শ্ৰীবৃদ্ধি কামনা কৰাৰ লগতে তুলসীৰ তলত বন্তি জ্বলাই সকলোৰে মংগল কামনা কৰে। উল্লেখ্য যে বিয়লি 2 বজাৰ পৰা গীত নৃত্যৰ সমাহাৰেৰে আয়োজিত অনুষ্ঠানসমূহৰ মাজতে কৃষি বিভাগৰ বিভিন্ন আঁচনিসমূহৰ বিষয়ে সজাগতা অনুষ্ঠান অনুষ্ঠিত হয়। ইয়াৰ উপৰি কৃষক ৰাইজৰ মাজত বিশেষ কুইজ প্ৰতিযোগিতাও অনুষ্ঠিত হোৱাৰ পিছতে কৃষি বিভাগৰ তৰফৰ পৰা নদুৱাৰৰ 12 গৰাকী প্ৰগতিশীল কৃষকক ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰি মানপত্ৰ প্ৰদান কৰা হয়। আজি আমাৰ কাতি বিহু, এই কঙালী বিহুৰ দিনটোত আমাৰ কৃষি বিভাগ, জিলা কৃষি বিভাগৰ সৌজন্য জামুগুৰি কেন্দ্ৰীয় বহাগী মেলা আৰু শলগুৰি বহাগী মেলাৰ সহযোগত এই কাতি বিহু উদযাপনৰ যিটো ব্যৱস্থা কৰিছে, কৃষকক সন্মান জনোৱা আৰু কৃষিৰ লগত সম্পৰ্ক থকা এই কঙালী বিহুটো আমি আকাশ বন্তি প্ৰজ্বলনৰ লগতে আমাৰ এই উৎসৱটো পালন কৰাৰ ক্ষেত্ৰত ৰাইজক জড়িত কৰি পেলাই যি এক পৰিৱেশ কৰিছে, মই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট বিহু মেলা দুয়োখনলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আয়ুক্ত ডাঙৰীয়া, আমাৰ নৱনিযুক্ত আয়ুক্ত আমাৰ অংকুৰ ভৰালীদেৱৰ ইয়াত সহযোগিতাই আচলতে এই উৎসৱটো, এই অনুষ্ঠানটো উৎসৱ বৃদ্ধি কৰিছে। গতিকে তেখেতলোকো পাই সকলো আনন্দিত হৈছে। গতিকে আজিৰ দিনটোত মই হৃদয়ৰ পৰা আমাৰ ৰাইজলৈ শুভেচ্ছা বিহু জ্ঞাপন কৰিম, সকলোৰে মংগল কামনা কৰিম। অসম চৰকাৰৰ কৃষি বিভাগৰ ফালৰ পৰা এই ধৰণে আয়োজন কৰা হৈছে কাতি বিহু ৰাইজৰ সহযোগত। গতিকে সেই হিচাপে আজি আমি নগৰা সমষ্টিৰ ফলগুৰি ইয়াত আমি উপস্থিত হৈছোঁহি। আৰু ইতিমধ্যে আপোনালোকে দেখিছে যে আমি কৃষকসকলক সন্মান জনোৱাৰ লগতে আমি আকাশ বন্তি জ্বলাইছোঁ আৰু এতিয়া আইসকলে নাম গাই আছে। আমি এতিয়া কৃষি বিভাগে বিভিন্ন ধৰণৰ প্ৰযুক্তিৰ সহায় লৈছে, কেনেকৈ আমি এটা কৃষি বিপ্লৱৰ সূচনা কৰিব পাৰোঁ আৰু প্ৰযুক্তিৰ দ্বাৰা আমি কেনেকৈ উৎপাদন বৃদ্ধি কৰিব পাৰোঁ, গতিকে কৃষকসকলক উৎসাহিত কৰিবৰ কাৰণে এইটো এটা প্ৰয়াস। গতিকে মই আপোনালোকৰ জৰিয়তে সকলো ইয়াৰ স্থানীয় ৰাইজ বা সকলোলৈকে কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অসমীয়া জাতিৰ হিয়াৰ আমঠু বিহু। এই বিহুৰ আমি ৰঙালী বিহু অতি উলহ মালহেৰে পালন কৰোঁ বা ভোগালী বিহু অতি উলহ মালহেৰে পালন কৰোঁ, কিন্তু কাতি বিহুক যিহেতু কঙালী বিহু বুলি কোৱা হয়, গতিকে কাতি বিহু সাধাৰণতে উলহ মালহেৰে খুব উদযাপন কৰা প্ৰায় নহয়েই। কিন্তু আমি অতি সৌভাগ্যৱান যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত থকা চৰকাৰখনে জিলা কৃষি বিভাগৰ উদ্যোগত কাতি বিহু উদযাপনৰ কাৰ্যসূচী তেখেতসকলে হাতত লৈছে। আৰু আমি জামুগুৰি হাটৰ কেন্দ্ৰীয় বিহু জামুগুৰি বহাগী মেলাই এই বছৰ জিলা কৃষি বিভাগৰ এই কাতি বিহুৰ অনুষ্ঠানভাগ আমাক উদযাপন কৰিবলৈ দিবৰ বাবে আমি অনুৰোধ জনাইছিলোঁ আৰু তেখেতসকলে আমাক এই সুবিধাখন দিলে। আমি জামুগুৰি হাটৰ এখন সাংস্কৃতিক গাঁও শলগুৰিত শলগুৰি বিহু মেলাৰ আতিথ্যত জামুগুৰি বহাগী মেলাৰ সহযোগত আৰু শোণিতপুৰ জিলা কৃষি বিভাগৰ উদ্যোগত আজি কাতি বিহু উলহ মালহেৰে পালন কৰা হৈছে। দিনৰ 2 বজাৰ পৰা বিভিন্ন ধৰণৰ ইয়াত প্ৰতিযোগিতা হৈছে, কুইজ প্ৰতিযোগিতা হৈছে, তাৰোপৰি বিভিন্ন সাংস্কৃতিক অনুষ্ঠান হৈছে। নদুৱাৰ সমষ্টিৰ মাননীয় বিধায়ক পদ্ম হাজৰিকা দেৱী উপস্থিত হৈছিল, তেখেতে তত্ত্বগধুৰ বক্তব্য দাঙি ধৰিছে অসমীয়া সংস্কৃতিৰ ওপৰত। আৰু শোণিতপুৰ জিলাৰ আয়ুক্ত অংকুৰ ভৰালী দেৱ ইয়াত উপস্থিত হৈছিলে, তেখেতেও তত্ত্বগধুৰ বক্তব্য দাঙি ধৰিছে। কৃষি বিভাগৰ পৰা ইয়াত 10 গৰাকী প্ৰগতিশীল কৃষকক, প্ৰায় 12 গৰাকী প্ৰগতিশীল কৃষকক আনুষ্ঠানিকভাৱে চৰকাৰী মানপত্ৰ প্ৰদান কৰি পেলাই সম্বৰ্ধনা জনাইছে। আৰু আপোনালোকে দেখিছে যে তেখেতসকলে, আমাৰ 3 গৰাকী অতিথি, জিলা কৃষি বিষয়া গৰাকী, বিধায়ক মহোদয় আৰু আয়ুক্ত মহোদয় 3 গৰাকীয়ে আকাশ বন্তি প্ৰজ্বলন কৰিলে আৰু অসংখ্য বন্তি
আমাৰ আজি কৃষি পথাৰত প্ৰজলিত হৈছে গতিকে আমি অতি উলহ মালহে উৎসৱ মাতল পৰিৱেশত খলগুৰি এই ফাকুৱা পথাৰত যি কাতি বিহু উদযাপন হৈছে এই উপস্থিত সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ সংবাদ মাধ্যমৰ কৰ্মীসকল যে উপস্থিত হৈ পেলাই এই বিহুখন প্ৰচাৰৰ কাৰণে আপোনালোক আগবাঢ়ি আহিছে আপোনালোকক প্ৰচাৰৰ কথাবাদ আপোনালোকো আমাৰ অন্তৰৰ গভীৰতম কোমৰ পৰা আন্তৰিক ধন্যবাদ আৰু কাতি বিহুৰ ওলগ জনাই সমূহ অসমবাসীলৈ আমি আন্তৰিক ধন্যবাদ আৰু কাতি বিহু ওলগ আছি আজি আমাৰ অনুষ্ঠানটো সফল হোৱা বুলি আমি নিজে অনুভৱ কৰিছোঁ ক্ৰমান্বয়ে হেৰাই যাবলৈ ধৰা যে আকাশবন্তিয়ে মুখৰিত কৰি তুলিছে সৰ্বাকাশ নিশ্চয় নিশ্চয় আমি সাধাৰণতে দেখোঁ মাজুলীৰ সত্ৰত আকাশবন্তি প্ৰায় প্ৰজ্বলন কৰা এটা কাৰ্যসূচী আছে কিন্তু বহু জেগাত হয়তো এইটো হেৰাই গৈছিলে কিন্তু আমি জামুগুৰি বহাগী মেলাই এটা কাৰ্যসূচী এইটো হাতত লৈছোঁৱেই যে কাতি বিহুটো যাতে আমি অসমীয়াৰ তিনিটা বিহুৰ ভিতৰত অন্যতম বিহু হিচাপে লৈ পেলাই আকাশবন্তি প্ৰজ্বলন কৰি যি উদ্দেশ্যত আচলতে পথাৰত বন্তি প্ৰজ্বলন কৰা হয় সেই উদ্দেশ্য সফল কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ আৰু ই আমাৰ বাবে নতুন প্ৰজন্মৰ বাবে এক পাঠেয় হৈ ৰ'ব ৰিপৰ্ট অসম টুডে।